Brigitte love Deepika, oh my god, true love. আপোনালোকে ভালকে ফুরিব আহিব ফটো মারিব কিন্তু এবোৰ অঙ্কন নকৰিব মই বারে বারে অনুরোধ জনাইছো মো ভিডিওটোৰ জৰিয়তে নমস্কাৰ বন্ধুসকল সকলোকে মই ইউটিউব চেনেল সুয়াগবলৈ স্বাগতম জানাইছো আকৌ এটা নতুন ভিডিও আপোনালোকলৈ লৈ আহিছো আজি এতিয়া আমি কত আছো দিছো গাভৰু দলং বহুত দূৰ আহিলো ভাগৰ লাগি গৈছে সেইফালে চাওক মাজত আছো এতিয়া আমি এইটো চাইডেও বহুত দূৰ আমাৰ লগত যিটো আহিছিলে আমাৰ গাড়ী মালিক বহুত দূৰত আছে দেখি পাইছে নাই নাজানো অকমান ইমান তোমাৰ দেখিছে তাক তাক ইমান তোমাৰ দেখিছে চাবি মোৰ ওচৰতে আছে সি কেনেকে এৰি থৈ যাব ভিউটো এবাৰ দেখাইছো ভিউটো চাওক যোৱা ভিডিঅটোত আমি আহিছিলো মেবিল ভিডিঅটো চালে যদি নাই চোৱা ওপৰ আই বাটনত আছে লিংকটো তাত ক্লিক কৰি চাব পাৰিব এতিয়া গাভৰু দলঙৰ ভিউটো চাওক দেখিলে নে কি ধুনীয়া ভিউ কি ডেঞ্জাৰ ভিউ ধুনীয়া ধুনীয়াৰ লগতে ডেঞ্জাৰ অলপ বহি লওঁ ভয় লাগিছে মোৰ ইয়াতে বহি লওঁ এতিয়া কথা পাতো আমি চাওক কি ধুনীয়া ভিউ আৰু কি ডেঞ্জাৰ ভিউ এবাৰ তললৈ চাওক চব দেখি থাকে ইয়াত পাইপ আছে এখন দলংখন যথেষ্ট দীঘল হয় 700 মিটাৰমান হ'ব দলংখন আৰু মুঠ খুঁটা ইয়াৰ যি তলত ডাঙৰ ডাঙৰ খুঁটা আছে মই যদি ছাইডৰ তলৰ পৰা পাৰোঁ মই দেখাব চেষ্টা কৰিম মুঠ খুঁটা আছে 11টা ডাঙৰ বহুত ডাঙৰ ডাঙৰ খুঁটা 11টা আছে আৰু সেই 11টা খুঁটাৰ ওপৰত এখন দলংখন বনাইছে দলংখন আছে 700 মিটাৰ দুটা পাৰৰ পৰা আহিব পাৰি আৰু এইপাৰে যিটো আছে এইপাৰে আপোনাৰ যিটো মেবিলৰ ৰাস্তাৰ পৰা এটা ৰাস্তা ফাল খাই গৈছে মেবিলৰ যিটো ৰাস্তা সেই মেবিল যোৱা ৰাস্তা একেটা ৰাস্তা হয় এটা ৰাস্তা মাজতে ফাল খাই গৈছে এটা মেবিললৈ গুচি গৈছে এটা আপোনাৰ গাভৰু দলঙলৈ আহিছে ছাচনীৰ ফালৰ পৰা আমি এতিয়া অহা নাই ছাচনীৰ ফালৰ পৰা অহা নাই আমি আহিছোঁ বেলেগ এটা ছাইডৰ পৰা তাৰ ইটো ছাইডৰ পৰা আহিছোঁ ইপাৰৰ পৰা আহিছোঁ আমি লা
পাখি পাখি কপ ফুল ডালতে ফুলিলে কপাটো মাত কপ ফুল হাততে জেতুকাৰ ফুল হৰিণী যেন চাৱনি মুখত মিচিকি হাঁহি ঐ আধানি ৰু সাজি কাচি ঐ বিহুতলি শুৱনি বিহুতলি শুৱনি কৰি এখন ছাইনবোৰ্ড লিখা আছে ৰাইজৰ অনুৰোধ দলঙত কোনো অংকন নকৰে যেন তামোল খাই পিক নেপেলাব দলঙত কোনো অংকন নকৰে যেন লিখা আছে কিন্তু আপুনি যদি ভালকৈ চাই গোটেই দলংখন অংকনে কৰা আছে কি দৰকাৰ কি পায় মানুহে ইয়াত তললৈ গ'লো দলঙৰ তললৈ তলৰ পৰা দেখালোঁ দলংখন দেখিলে কিমান দীঘল আৰু যিহেতু মই কোৱাৰ নিচিনাকৈ খুঁটাকেইটাও দেখিলে কিমান ডাঙৰ ডাঙৰ আৰু এটা বস্তু মন কৰিছে চাগে লিখা আছে দলঙত ইমান ধুনীয়াকৈ নটিচ দিয়া আছে জাননী দিয়া আছে যে দলঙত কোনো অংকন নকৰে আৰু দলঙৰ ওপৰত যাতে কোনো পিক নেপেলায় কিন্তু গোটেই দলংখন যদি আপুনি ভালকৈ চাই গোটেই কিবাকিবি মানে লিখাই আছে কি পায় মানুহে এইবোৰ লিখি অকল নিজৰ নামটো নহয় নিজৰ প্ৰেয়সীৰ নাম লিখিব কাৰোবাৰ নাম লিখিব কি দৰকাৰ লিখিবলৈ ইয়াত বুলি নহয় যিমান আমাৰ হিষ্টৰিকেল মনুমেণ্ট আছে জেগা আছে ৰংঘৰ হওক কাৰেংঘৰ হওক য'তে যায় আপুনি তাতে দেখিব কিবা প্লাছ কিবা কিবা প্লাছ কিবা চৰি ফোন এটা আহিছে অঁ ক দে দে মই ফোন কৰিম বাৰু তোক দেখিলে ব্ৰিজখন ওপৰতো পাইপ তলতো পাইপ চবফালে পাইপে পাইপ আৰু চৰি ফোন এটা আহি গৈছিলে লগৰ এটাই ফোন কৰিছিলে কাইলৈ আকৌ এফালে ফুৰিব যাম বুলি তাতো যদি যাওঁ আৰু এটা ভ্লগ ওলাব আপোনালোকেও চাব ধুনীয়া এখন ঠাইলৈ যাম কলৈ যাম আজি নকওঁ আৰু নেক্সট ভিডিঅ'ত থাম্বনেইল দেখিলে নিশ্চয় গম পাব কলৈ যাম আৰু কলৈ গৈছোঁ জেগাডোখৰ বহুত ধুনীয়া কিন্তু সেইটোৱে কৈ থৈছোঁ বেলেগ ষ্টেটত অসমত নহয় বেলেগ ষ্টেটত যদি সোমাব দিয়ে ভাল লাগিব কিন্তু সোমাব দিব লাগে কিন্তু সোমাব দিব লাগে সেয়া আৰু দেখিছেনে এইবোৰ আৰ প্লাছ বি এম প্লাছ বি আৰু বিজিত লাভ দীপিকা অ' মাই গড টুৰু লাভ এইবোৰ টুৰু লাভ নহয় এইবোৰ এইবোৰ ফটো আমি বুলি কয় এইবোৰ টুৰু লাভ নহয় ভাল পায় আপোনালোকে ইজনৰ সিজনক ভাল পায় ভালকৈ থাকক লিখিব কিয় লাগে মানে কিয় এটা ইমান ধুনীয়া এটা জেগা মানুহে ফুৰিবলৈ আহিব ইয়াতে ধুনীয়াকৈ আহিব ফটো চটো তুলিব জেগাডোখৰ বিষয়ে জানিব আপোনালোকেনো ইয়াত কিয় লিখিব লাগে ইয়াত নিলিখিব মই অনুৰোধ জনাইছোঁ বাৰে বাৰে অনুৰোধ জনাইছোঁ ইয়াত বুলি নহয় অকল গাভৰু দলং বুলি নহয় যিমান আমাৰ অসমত জেগা আছে ফুৰিবলৈ এখন দলং হওক বা আমাৰ হিষ্টৰিকেল মনুমেণ্ট হওক ৰংঘৰ হওক কাৰেংঘৰ তলাতল ঘৰ য'তে যায় আপোনালোকে তাতে দেখিব কিবা প্লাছ কিবা আৰ প্লাছ বি এ প্লাছ বি বি প্লাছ চি সেইবোৰ আপোনালোকে মেথছত কৰিব এ প্লাছ বি স্কুৱেৰ সেইবোৰ মেথছত কৰিব কিতাপে পত্ৰ কৰিব
ইয়াত নকৰিব, এইবোৰ জেগাত নকৰিব, দেখিবলৈ বেয়া লাগে আৰু মানুহেও বেয়া পায়। সেয়ে ভালকে আহিব, ভালকে ফুৰিব, ফুৰিব মেলিব, ঠাইবোৰ চাব, ফটো তুলিব, কিন্তু সেইবোৰ ইয়াত অংকন নকৰিব, ইয়াত বুলি নহয় ক'তোৱে অংকন নকৰিব। সেইবোৰ বহুত বেয়া কথা আৰু বহুত বেয়া দেখি। ধৰক আমি বাৰু একো নাই, বাহিৰৰ পৰা মানুহ এজন আহিছে, বেলেগ ঠাইৰ পৰা আহিছে, তেওঁলোকে আহি ইয়াত কি কি ভাবিব যে অহ আমাৰ অসমৰ মানুহবোৰ এনেকুৱাহে, যে এই জেগাৰ মানুহবোৰ এনেকুৱাহে। সেইকাৰণে নিজৰ জেগা, নিজৰ ঠাই, আমাৰ সোণৰ অসম, অসমখন আমি ভালকৈ যিমান পাৰোঁ আমি বাহিৰত ভালকৈ আমি দেখুৱাব লাগে, তেতিয়া আৰু মানুহ আহিব অসমত ফুৰিবলৈ, অসমৰ বিষয়ে জানিব। আপোনালোকে ভালকৈ ফুৰিব, আহিব, ফটো মাৰিব, কিন্তু এইবোৰ অংকন নকৰিব। মই বাৰে বাৰে অনুৰোধ জনাইছোঁ মোৰ ভিডিঅ'টোৰ জৰিয়তে। মাই গড, নামতে বেয়া ভয়, নামতে ভয় লাগিছে।